গোধনৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে হস্তম মহানগৰীৰ কাষৰে তিনিখন থানাৰ আৰক্ষী খেত্ৰী সোনাপুৰ আৰু জোৰাবাট দহ দিনৰ অভিযানত কেৱল জোৰাবাট আৰক্ষীয়ে জব্দ কৰিছে এশ আশীটা গৰু আশীটা গৰু জব্দৰে দ্বিতীয় স্থানত আছে সোনাপুৰ ছয়ত্ৰিশটা গৰু আৰু সাতাইশটা মহ জব্দৰে গৰু সৰবৰাহকাৰী নিদ্ৰা হৰিছে খেত্ৰী আৰক্ষীয়ে খেত্ৰী সোনাপুৰ আৰু জোৰাবাট আৰক্ষীৰ তৎপৰতাৰ পাছতো উদ্যম হেৰুৱা নাই গোধনৰ অবৈধ সৰবৰাহকাৰীৰ বৃহস্পতিবাৰে জোৰাবাট আৰক্ষীয়ে জব্দ কৰিলে দুখন ট্ৰাকত কঢ়িয়াই অনা একত্ৰিশটা গৰু আটক কৰিলে দিলদাৰ হুছেইন ফৰিদুল ইছলাম জালালুদ্দিন গুলজাৰ হুছেইন আৰু মুজাম্মিল হক নামৰ পাঁচটা গৰু সৰবৰাহকাৰীক বিগত দহ দিনত এয়া তিনিখন থানাৰ অষ্টমটো সফল অভিযান তিনি জুলাইত তেলৰ টেংকাৰত সুমুৱাই অনা চল্লিশটা গৰু জব্দ কৰিছিল সোনাপুৰ আৰক্ষীয়ে ছয় জুলাইত গৰু জব্দ কৰাত সফল হৈছিল খেত্ৰী সোনাপুৰ আৰু জোৰাবাট আৰক্ষী খেত্ৰী আৰক্ষীয়ে ছয়ত্ৰিশটা সোনাপুৰ থানাই চল্লিশটা আৰু জোৰাবাট থানাই জব্দ কৰিছিল পঁয়ত্ৰিশটা গৰু একেদিনাই আন এখন ট্ৰাকৰ পৰা খেত্ৰী আৰক্ষীয়ে জব্দ কৰিছিল অবৈধভাৱে সৰবৰাহ কৰা সাতাইশটা মহ চাৰিদিন নিতাল মাৰি থকাৰ পাছত এঘাৰ জুলাইৰ দিনা তিনিখন গাড়ীৰ পৰা আঠসত্তৰটা আৰু বাৰ জুলাইত ছয়ত্ৰিশটা গৰু জব্দ কৰিলে জোৰাবাট আৰক্ষীয়ে তিনিখন থানাৰ আৰক্ষীয়ে দহ দিনত জব্দ কৰে দুশ ছয়ান্নব্বৈটা গৰু আৰু সাতাইশটা মহ কিন্তু তাৰ পাছতো গৰু সৰবৰাহ অব্যাহত থকা ঘটনাত হতচকিত খোদ আৰক্ষীও কেতিয়াবা যদি তেলৰ টেংকাৰ কেতিয়াবা নাইট ছুপাৰ আন কোনোদিনা চাৰিচকীয়া বিলাসী বাহনেৰে গৰু বেপাৰীয়ে সৰকোৱাৰ চেষ্টা কৰিছে জাকে জাকে গৰু পাছে গৰু গাড়ীত তোলোতেই গোপন সূত্ৰে পোৱা খবৰৰ আধাৰত খেত্ৰী সোনাপুৰ আৰু জোৰাবাট আৰক্ষীয়ে ব্যৰ্থ কৰিছে গৰু সৰবৰাহকাৰীৰ প্ৰতিটো অভিযান জোৰাবাটৰ পৰা মৌচম বৈশ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট